কান্ধত গামোচাখনলৈ আজি আকৌ আপোনালোকৰ মাজলৈ আহিছোঁ। আজি কাকো বিচাৰি যাবলৈ নাই বা তৰ্ক বিতৰ্ক কৰিবলৈও নাই। বিভিন্ন সময়ত এই গামোচাখনলৈ বিভিন্ন তৰ্ক বিতৰ্ক চলি থাকে। এই গামোচাখনেই হৈছে আমাৰ সকলোৰে মান সন্মান আৰু স্বাভিমান। ইয়াৰ মাজতে লুকাই আছে আমাৰ সংস্কৃতি, আমাৰ পৰম্পৰা। চেহেৰাটোলৈ নাযাব, বৰ দেখনীয়ালকৈ ভগৱানে নবনালে। আচলতে ফৰ্মাত দিয়া চাগে কিবা এটা গণ্ডগোল হ'ল। গামোচাখনো কিয় এনেদৰে ডিজাইন কৰিলে আৰু বেলেগকেও হয়তো ডিজাইন কৰিব পাৰিলেহেঁতেন। আচলতে ৰঙা ফুল নিদি ক'লা, বগা বা ইত্যাদি ইত্যাদি বিভিন্ন ৰং দিব পাৰিলেহেঁতেন, কিন্তু কিয়নো এনেকৈ নিদিলে, সেইখিনি কথা লৈ পেলাই আজি এই ভিডিঅ'টো আৰম্ভ কৰিছোঁ। গতিকে ব'লক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। অসমীয়াৰ যিখন প্ৰকৃত গামোচা, সেইখন এটা ফালে ফুল বচা হয় আৰু আনটো ফালে আঁচু দিয়া থাকে। ফুল বচা শাড়ীটোৰ আগত ৰঙা সূতাৰে তিনিডাল আঁচ দিয়া থাকে। সেই আঁচকেইডালক অসমৰ সংস্কৃতিৰ তিনিটা বিহুৰ কথা বুজায়, ৰঙালী বিহু, ভোগালী বিহু আৰু কাতি বিহু। ডালক পুলি ভাঙি দিয়া বুলিও কোৱা হয়। গামোচাখনৰ ফুল বচা দিশটো নাৰী অৰ্থাৎ স্ত্ৰী জাতিক বুজায়, লগতে সকলো জাতি জনগোষ্ঠীৰ সংস্কৃতিক বুজায়। আনফালে থকা অংশটো পুৰুষক বুজায়, যিহেতু পুৰুষ আৰু প্ৰকৃতি মিলিয়েই সৃষ্টি হৈছে জনজীৱন, সমাজ। মাজৰ বগা অংশটোৱে উৰ্বৰা পথাৰখনক বুজায়, কাৰণ অসমীয়াৰ তিনিটা বিহু ধান খেতিৰ লগতে জড়িত। গামোচাখনৰ দুয়ো কাষৰ আঁচু থকা অংশ বোৱতী নদীক বুজায়। কাষত থকা ৰঙা ৰংটোৱে আত্মবিশ্বাস, সাহস, শস্য, বীজ আদিক বুজায়। তাৰোপৰি বসন্তকালত বেছিকৈ ৰঙা ফুল যিহেতু ফুলে, তাকো বুজাইছে এই ৰঙা ৰংটোৱে। অসমীয়া সমাজখনৰ সকলো কথাই সোমাই আছে এই গামোচাখনত। বিহুৱান গামোচা, থাপনা গামোচা, তিয়নী গামোচা, গাভৰু গামোচা, দৰাৰ গামোচা, বুটা বচা বা ফুটুকী গামোচা, কেচকটা গামোচা আদি বিভিন্ন নামেৰে গামোচা আছে বুলি জনা যায়। আমাৰ গৌৰৱ যে অসমৰ সংস্কৃতি আৰু পৰিচয় প্ৰতীক গামোচাই 13 ডিচেম্বৰ 2022 তাৰিখে কেন্দ্ৰীয় চৰকাৰৰ পৰা শ্ৰেণী 24 আৰু টেক নং 594ৰ ভিতৰত অসমৰ গামোচাৰ শিৰোনামেৰে ভৌগোলিক সূচক জিআই টেগ লাভ কৰিবলৈ সক্ষম হৈছে। আজি কিছুদিন আগতে মহাপুৰুষ দুজনৰ অমৰ সৃষ্টি গুণমালা আৰু ঘোষা বৈ উলিওৱা বয়ন শিল্পী হেমপ্ৰভা চুতীয়ালৈ পদ্মশ্ৰী সন্মান বঁটা আগবঢ়োৱা হৈছে।